নমস্কাৰ আপোনালোকক সকলোকে Axia IAS Academy পুনৰবাৰ স্বাগতম জনাইছো ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 16 জানুৱাৰী দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইসিসটো লৈছো এডিটোৰিয়েল এনালাইসিস সো গতিকে ইয়াত আমি চাম যে কোনকিখন নিউজ পেপাৰ আজি কেনেকুৱা ধৰণৰ এডিটোৰিয়েলছ আছে আৰু সেই কনসেপ্টছ বিলাক আমি কেনেকৈ এক্সাম পাৰ্সপেক্টিভত চাব লাগে বা তাক ইউজ কৰিব লাগে Okay, before we go, আমি আপোনালোকক এটো জনাব বিচাৰো যে Axia IAS Academy অনলাইন আৰু অফলাইন APSC কাৰণে এটা বেচ আমি স্টাৰ্ট কৰিছো অফলাইন বেচটো আমাৰ যোৰহাটৰ যেটো তৰাজানৰ DCB ৰোডত আছে আমাৰ বিল্ডিংত তাত আমাৰ স্টাৰ্ট হ'ব সো গতিকে ইয়াত আপোনালোকে এই কোৰ্সটো আন্ডাৰ কম্প্ৰিহেনসিভ আপুনি APSC কাৰণে for both the prelims mains and the interview so gudike hokolor karone guidance pabo regular classes thakbo weekly mock test thakibo integrated apnalokok course provide kora hobo ঠিক তেনেকৈ ইয়াতে আমাৰ ইন হাউস লাইব্ৰেৰী ফেসিলিটি এটা আছে অফলাইন যিখিনি এনৰোল কৰিব তেওঁলোকৰ কাৰণে ফ্ৰী অফ কষ্ট আপোনালোকে ইয়ালে আহক Axia IAS Academy জয়েন কৰক ঠিক তেনেকৈ PYQ বেসড আমাৰ এনালাইসিস থাকে ঠিক তেনেকৈ নিউজ পেপাৰ এনালাইসিস তো আপোনালোকে দেখিছে নন স্টপ আমি কন্টিনিউয়াসলি আমি প্রায় আজি 1 বছৰ অধিক আমি দি আহিছো ঠিক তেনেকৈ উইকলি বেসিছত আমি এখন সেমিনাৰ আয়োজন কৰিছো যাতে লৰাছিলি খিনি এটা কম্প্ৰিহেনসিভলি এটা টপিকৰ ওপৰত ধুনিয়াকৈ ক'ব পাৰে আৰু তেওঁলোকৰ কাউন্টাৰ আৰ্গুমেন্ট খিনি কেনেকৈ দিব লাগে প্ৰেজেন্টেশন কেনেকৈ দিব লাগে এইখিনি বস্তু আপোনালোকক ইন মেইনস এজ ওয়েল এজ ইন ইন্টাৰভিউ আপোনালোকক বহুত খিনি সহায় কৰিব সো গতিকে ইফ ইউ আৰ ইন্টাৰেষ্টেড প্লিজ let us know in this contact number that is the 6002417488 okay thank you it is the first article is about the regulatory crossroads the balkanization of the gig worker okay so gotike yat ami eta word palu that is called the balkanization eta what is balkanization mane to separate to jetia ami dangor bostu eta khoru khoru small tukurat ami bhag koru তাকে আমি কম বালকানাইজেশন সো গতিকে এটো অৰিজিন হৈছে যে অটোমান এম্পায়াৰ যিখন আছিল সেই অটোমান এম্পায়াৰখন বৰ্তমানে টাৰ্কি এৰিয়াত আছে সো গতিকে সেই এম্পায়াৰখন বহুত ডাঙৰ আছিল সেই এম্পায়াৰখন সৰু সৰু স্মল কিছুমান বালকান ষ্টেটত ভাগ কৰিছিল এতিয়া গিগ ওয়াৰ্কাৰ যেটো সমস্যা আছে যে সকলোখিনি গিগ ওয়াৰ্কাৰ এটা আমি কি কৈছো একচুয়ালি এতিয়া যেটো প্ৰসেস চলি আছে হেতু হৈছে যে তেওঁলোকক ভাঙিবৰ কাৰণে চেষ্টা কৰা হৈছে যাতে তেওঁলোকক উইক কৰিব পাৰে সো গতিকে তেওঁলোকৰ মূল সমস্যাটো কি মূল সমস্যাটো হৈছে প্ৰথম কথাটো হৈছে সোশ্যাল সিকিউৰিটি কাৰণ কি কোনো এটা কোম্পানী লগত তেওঁলোক এন্টেংগল হৈ নাথাকে সো গতিকে কোনো কোম্পানীয়ে তেওঁলোকক কি নহয় এজ এ এমপ্লয়ি তেওঁলোকক ৰিকগনাইজ নকৰে যেতিয়া এমপ্লয়ি নহয় তেওঁলোকক সো গতিকে তেওঁলোকৰ সোশ্যাল সিকিউৰিটি কাৰণে কোনো ধৰণৰ প্ৰভিজনছ নাথাকে এতিয়া হেতুকে ইস্যু এটা লৈ পেলাই যিখিনি গিগ ওয়াৰ্কাৰ্স আছে তেওঁলোকে এটো প্ৰটেষ্ট কৰিছে বা তেওঁলোকৰ এটো ডিমান্ড যে দে নিড some social security if certain uncertain causes happen to them সো গতিকে তেওঁলোকৰ লাইফত যিকোনো ধৰণৰ ঘটনা হ'ব পাৰে এক্সিডেন্ট হ'ব পাৰে বেমাৰ আজাৰ হ'ব পাৰে সো গতিকে সেই যাতে সোশ্যাল এটা সিকিউৰিটি থাকে কাৰণ কি সকলোজন এমপ্লয়ি হেতু বস্তু বিচাৰে আৰু এটা হিউম্যান ৰাইটসও হয় হয়নে সো গতিকে সোশ্যাল সিকিউৰিটি কাৰণে গিগ ওয়াৰ্কাৰে যিখিনি ডিমান্ড কৰিছে আৰু সেই ডিমান্ডখিনি প্ৰতিহত কৰিবৰ কাৰণে কেনেকৈ তেওঁলোকক বালকানাইজেশন কৰা হৈছে অৰ্থাৎ তেওঁলোকক ডিভিজন অনা গৈছে সেই বস্তুটো ইয়াত সহায় হৈছে আৰু গিগ ওয়াৰ্কাৰ্ছৰ এই যেটো ইস্যুটো সেটেল কৰিবলৈ যাওঁতে আমাৰ ওচৰত দুটা এটা মানে পারসেপশন আছে এটাটো হৈছে যে সোশ্যাল সিকিউৰিটি অফ অল দ্য এমপ্লয়িজ লাগিলে হেতু প্ল্যাটফর্ম ওয়ার্কার গিগ ওয়ার্কার হোক বা রেগুলার এমপ্লয়ি হোক হেতু নেসেসিটি হয় আজিৰ দিনত বুজি পাইছেনে কিন্তু আনহাতেদি যদি আমি ওভাৰ ৰেগুলেশন কৰো তেতিয়াহলে যিখন গ্ৰোইং ডিজিটাল মাৰ্কেট আছে ইন্ডিয়াত সেই মাৰ্কেটখনৰ কাৰণেও আমি চাব লাগিব কাৰণ কি যিমান বেছি আমি ৰেগুলেশন আনিম হিমানে মাৰ্কেটখন আমাৰ কি হ'ব যিখন মানে ডিজিটাল মাৰ্কেট এই ডিজিটাল মাৰ্কেটখনত ইম্প্ৰোভাইজেশন বা গ্ৰোথটো কমি যাব কাৰণ কি প্ৰাইভেট ইনভেষ্টৰে ইনভেষ্ট কৰিব কাৰণে ভয় কৰিব বা জমেটো হক সুইগি হক এইবিলাকৰ যিবোৰ শেয়াৰ ভ্যালু আছে এইবিলাক কমি যাব ওকে যদি তেওঁলোকৰ ৰেগুলেটৰি বাৰ্ডেন বাঢ়ি যায় ওকে সো গতিকে এই যেটো এটা ডাইকটমি আছে এটো কেনেকৈ আমি সলভ কৰিম সেইখিনি বস্তু কি ইয়াত আছে দা কনসেপচুৱেল ফল্ট লাইন লাইজ ইন দ্য ফ্ৰেগমেন্টেড ষ্টেট লেভেল ৰেগুলেশন সো গতিকে যেটো আমি বালকানাইজেশন বুলি কৈছো যে ষ্টেট লেভেলত কি হৈছে ৰেগুলেশন বিলাক বেলেগ ধৰণৰ হৈছে versus a coordinated portable and constitutionally coherent framework কথা কৈছে যেনেকৈ ধৰিলো আমাৰ কোড অফ সোশ্যাল সিকিউৰিটি যেটো আমি লেবাৰ কোড আন্ডাৰ আনিছো কাৰণ কি আমি কি দেখিছো যে 29 খন লেবাৰ ল আছিল
আৰু সেই লেবাৰ লছখিনি ইমান ফ্ৰেগমেণ্টেড আছিলে যে সকলো বিভাগে বেলেগ বেলেগ ধৰণে চায় চ' গতিকে এই 29খন লক আমি কি কৈছোঁ 4টা লেবাৰ কোডত আমি ভাগ কৰি দিছোঁ প্ৰথম লেবাৰ কোডটোত আমি কৈছোঁ যে যিটো মিনিমাম ৱেজ এক্ট হয়নে ঠিক তেনেকৈ 2 নম্বৰ কৈছে যে ইণ্ডাষ্ট্ৰিয়েল ছিকিউৰিটি কাৰণ কি ছিকিউৰিটি লাগিব তাৰপিছত 3 নম্বৰত আমি কি বুলি কৈছোঁ আমি 3 নম্বৰ কৈছোঁ যে ইণ্ডাষ্ট্ৰিয়েল ৰিলেশ্যন যে কেনেকৈ আপুনি খেদিব পাৰিব কেনেকৈ লে অফ হ'ব কেনেকৈ ষ্ট্ৰাইক হ'ব অল দিছ থিংছ আৰ ইণ্ডাষ্ট্ৰিয়েল ৰিলেশ্যন আৰু 4 নম্বৰত আছিলে কি ছ'চিয়েল ছিকিউৰিটি চ' ছ'চিয়েল ছিকিউৰিটিটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় আৰু মানে ইণ্ডাষ্ট্ৰিৰ কাৰণে ইম্পৰ্টেণ্ট হয় ৱৰ্কাৰ কাৰণে স্পেচিয়েলি ইম্পৰ্টেণ্ট এইটো DPSPটো আছে হয়নে অ'কে চ' 42 চ' গতিকে এইখিনি বস্তু আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় যে কেনেকৈ আমি ছ'চিয়েল ছিকিউৰিটিটো এজ এ কোড হিচাপে আমি এপ্লাই কৰিছোঁ অলৰেডি চ' গতিকে সেইখিনি বস্তু আমি ইয়াত ধুনীয়াকৈ চাইছোঁ Okay, so the main argument ki the core debate centers on the tension between the centralized standardization versus decentralized state intervention. Ajir dinot eta ki lagibo eta ami kobat centralization koibo lagibo kobat decentralization koibo lagibo eta decentralization mane ki is the state government bilakor osor eto power dia je tumaloke regulate kora your own workforce বা লেবাৰ যিখিনি ল আছে সেইখিনি তোমালোকে চোৱা সো যদি প্ৰত্যেকখন ষ্টেটে নিজৰ লেবাৰ ল বনাবলৈ যায় তেতিয়াহ'লে ভাৰতবৰ্ষৰ বিভিন্ন জেগাত বেলেগ বেলেগ ধৰণে ৰেগুলেট হৈ থাকিব সো গতিকে এই বস্তুটোক আমি কৈছোঁ বালকানাইজেশ্যন বা ফ্ৰেগমেণ্টেশ্যন আৰু সেইটো হ'লে কি হ'ব যে কম্পিটিশ্যনো থাকিব আৰু ক'ৰবাত ডিছক্ৰিমিনেশ্যনো ফিল হ'ব বুজি পাইছেনে যে মহাৰাষ্ট্ৰত বোলে লেবাৰ সকলে ছ'চিয়েল ছিকিউৰিটি পায় বিহাৰত নাপায় কথাটো কৈছোঁ তো তেতিয়া কি হ'ব বেছিভাগ লেবাৰ বিহাৰৰ পৰা মহাৰাষ্ট্ৰলৈ মাইগ্ৰেট হ'ব চ' ইয়াত ৰিজনেল ইনইকুৱেলিটি আহিব চ' গতিকে এইটো আমি প্ৰমোট কৰিম নে আমি চেণ্ট্ৰেলাইজ এটা এনেকুৱা ধৰণে কৰিম যে য'তেই নাথাকক লাগিলে লেবাৰ এজন কিন্তু তেওঁলোকৰ কি হ'ব লাগিব ছ'চিয়েল ছিকিউৰিটি মিনিমাম ৱেজ ইণ্ডাষ্ট্ৰিয়েল ৰিলেশ্যন এইখিনি সকলোখিনি সমানে পাবই লাগিব চ' গতিকে এইটোক আমি কৈছোঁ যে চেণ্ট্ৰেলাইজেশ্যন অফ লেবাৰ লছ অ'কে চ' গতিকে আমি চেণ্ট্ৰেলাইজেশ্যনৰ ফালে যাম যে এটা চেণ্ট্ৰেলাইজ হ'ব লাগে নে ফ্ৰেগমেণ্টেড বা ডিচেণ্ট্ৰেলাইজ ষ্টেট ইণ্টাৰভেনশ্যন থাকিব লাগে অ'কে ইয়াত গিগ ইকনমিৰ ক্ষেত্ৰতো ইয়াত কথা কৈছে তাৰ ৰিস্ক অফ ৰেগুলেটৰী ফ্ৰেগমেণ্টাইজেশ্যন চ' গতিকে বালকানাইজেশ্যন হ'লে আমাৰ বহুত ৰিস্ক আছে অ'কে চ' গতিকে সেইখিনি কথা ইয়াত ধুনীয়াকৈ দিয়া গৈছে যে যেনে ধৰি লওক বালকানাইজেশ্যনত আমাৰ ৰিস্কটো কি আছে যে বেলেগ বেলেগ ষ্টেটত বেলেগ বেলেগ ধৰণৰ ৰেগুলেশ্যন হ'ব প্ৰাইমেৰী আৰ্গুমেণ্ট ইজ ডেট ৱেন দ্য ইণ্ডিভিজুৱেল ষ্টেটছ design isolated rules for gig worker it fractured the national market যেটো মই এবাৰটো কৈছোঁ যে national market খন fractured পইণ্ট হ'ব বুজি পাইছেনে this balkanization creates an uneven playing field making it difficult for digital platforms to scale across the country so গতিকে ক'বাত যোনবোৰ ষ্টেটত ফেভৰেবল ল বনাব তাত মাৰ্কেটখন বেছি যাব তাত গ্ৰ' বেছি হ'ব কিন্তু অভাৰঅল কাণ্ট্ৰিখনত গ্ৰ'টো নহয় বুজি পাইছেনে চ' গতিকে তাৰপৰা আমাৰ কি হ'ব ৰিজনেল ইনইকুৱেলিটি আহিব আৰু ইনইকুৱেলিটি ইজ মিনেছ হয়নে তাৰপৰা কি আহিব যে ইনকম ইনইকুৱেলিটি আহিব ৰেপিড আৰ্বানাইজেশ্যন হ'ব বুজি পাইছেনে চ' গতিকে যেনেকৈ ধৰি লওক পুল মাইগ্ৰেশ্যন হ'ব চ' গতিকে ইয়াৰ পৰা আমাৰ কি হ'ব যে যিখিনি মানে দেশখনৰ ভিতৰতে আমি দেখিম যে ইকনমিকেলি বহুতখিনি ইনইকুৱেলিটি আহিছে বা আমি ক'ৰবাত আমি তাৰ কাৰণে আৰ্বানাইজেশ্যনৰ প্ৰব্লেম এটা আহিব ৱাটাৰ ক্ৰাইচিছ আহিব হাউচিং প্ৰব্লেম আহিব চ' ছাষ্টেইনেবল ডেভেলপমেণ্টৰ ক্ষেত্ৰত আমাৰ দিগদাৰ হ'ব চ' গতিকে আমাৰ ৰুলছ এণ্ড ৰেগুলেশ্যনবিলাক এই ক্ষেত্ৰত আমি কৈছোঁ যে ইয়াত এটা মিক্সচাৰ হ'ব লাগে যাতে চেণ্ট্ৰেল ষ্টেণ্ডাৰ্ড এটা ফ'ল' কৰিব লাগিব আৰু ষ্টেটবিলাককো আমি এই ৰেগুলেশ্যনটো অলপ ফ্লেক্সিবিলিটি দিব লাগিব যাতে ইণ্টাৰ ষ্টেট এটা কম্পিটিশ্যন থাকে বুজি পাইছেনে যে যিমান পাৰি সিমান তোমালোকে কনচেশ্যন দিয়া যিমান পাৰি সিমান তোমালোকে মাৰ্কেটৰ কাৰণে মানে ইনচেণ্টিভ দিয়া যাতে ইয়াত ইনভেষ্টমেণ্ট আহে বুজি পাইছেনে চ' গতিকে লেবাৰ ছিকিউৰিটিটো ৰাখিব লাগিব কিন্তু আৰু মাৰ্কেটক ইনচেণ্টিভো দিব লাগিব যেনেকৈ ধৰি লওক অসম গভৰ্ণমেণ্টে লেণ্ড বেংক বনাইছে চ' গতিকে এইটো এটা খুব ভাল হেৰি যে টু পুল দ্য ইনভেষ্টৰ্ছ চ' গতিকে গিগ ৱৰ্কাৰ বা গিগ ইকনমিটো আমি গোটেই নেশ্যনত বা গোটেই ভাৰতবৰ্ষত যদি আমি সামগ্ৰিক উন্নয়নটো বিচাৰোঁ তেতিয়াহ'লে চেণ্ট্ৰেলাইজড এটা যাতে ষ্টেণ্ডাৰ্ড কিছুমান লেবাৰ ল বনে সেইটো আমি বেছিকৈ বিচাৰোঁ অ'কে undermining the worker mobility কথা কৈছে যে gig workers are inherently mobile often migrating between the states the state specific silos of welfare means that a workers acquired benefits
might not travel with them. So গতিকে মানে এইটো কথা কৈছে যে এখন ষ্টেটৰ পৰা যদি আন এখন ষ্টেটলৈ তেওঁ যদি যায় তেতিয়াহ'লে এই ষ্টেটখনত পোৱা সুবিধাবোৰ এই ষ্টেটখনত নাপাবও পাৰে যদি ডিচেন্ট্ৰেলাইজ হয় যদি বালকানাইজেশ্যন হয় বুজি পাইছেনে ইকনমিক ডিষ্টৰশ্যন এণ্ড কেপিটেল ফ্লাইটৰ কথা কৈছে যিটো মই অলৰেডি কৈছোঁ ঠিক তেনেকৈ যে ইনইকুৱেলিটি বাঢ়িব ঠিক তেনেকৈ অভাৰ ৰিচিং দ্য মাৰ্কেট মেকানিজমৰ কথা কৈছে যে স্পেচিফিক ক্ৰিটিক্স আৰ লেভেলড এগেইনষ্ট দ্য ষ্টেটছ প্ৰপ'জেলছ ডেট দ্য এম্পাৱাৰ welfare boards to dictate the pricing and the remuneration. ঠিক তেনেকৈ কনষ্টিটিউশ্যনেল কনফ্লিক্টৰ কথাও ইয়াত কোৱা গৈছে যে দেয়াৰ ইজ এ লুমিং লিগেল কনফ্লিক্ট while the labor is the concurrent list of laborটো আছে এইটো ইম্পৰ্টেণ্ট হয় এইবোৰ আপোনালোকক ইণ্টাৰভিউত সুধিব পাৰে বা মেইনছতো আপোনালোকে এইটো লিখিব পাৰে যে লেবাৰ ৰিলেটেড কিবা এটা ৰিফৰ্ম অনাটো কিয় দিগদাৰ কাৰণ কি এইটো কনকাৰেণ্ট লিষ্টত থকা বিষয় হয় চ' গতিকে ষ্টেট আৰু চেণ্টাৰ দুইটাই বনাব পাৰে বুজি পাইছেনে চ' গতিকে এটা ষ্টেট লজ ডেট কনফ্লিক্ট উইথ দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট মে ফেচ চেলেঞ্জেছ আণ্ডাৰ দ্য ডক্ট্ৰিন অফ ৰিপাগনেঞ্চি গতিকে সেই ক্ষেত্ৰতো আমি কি দিওঁ চেণ্ট্ৰেল আৰু ষ্টেট গভৰ্ণমেণ্টৰ মাজত এই যিটো ফেডাৰেল ইছ্যু আছে বা মানে কনফ্লিক্টিং ৰিজনছ কিছুমান আমি দেখা দিব পাৰে অ'কে চ' গতিকে এইখিনি আমি কি কি ৱৰ্ড ইউজ কৰিছোঁ এইখিনি ধুনীয়াকৈ দিয়া গৈছে আপোনালোকে চাই ল'ব স্পেচিয়েলি দ্য বালকানাইজেশ্যন এণ্ড গিগ ৱৰ্কাৰ্ছ এইখিনি ইম্পৰ্টেণ্ট হয় ঠিক তেনেকৈ ডক্ট্ৰিন অফ ৰিপাগনেঞ্চি কি হয় আৰ্টিকল 256 254 এইখিনি বস্তু ইম্পৰ্টেণ্ট হয় অ'কে লেটছ মুভ ahead. Okay, so the next article tells about that in a year of unpredictability, India needs to accelerate European Union free trade agreement. So গতিকে এইটো বস্তু আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় আৰু তাৰ আমি ৰিফ্লেকশ্যন অলৰেডি দেখিছোঁ কেলৈ কাৰণ কি দেয়াৰ ইজ এ গ্ল'বেল আনচাৰ্টেনিটি চ' গতিকে গ্ল'বেল যিটো আনচাৰ্টেনিটি আহিছে বিকজ অফ টাৰিফ এণ্ড দ্য ট্ৰেড ৱাৰ চ' গতিকে এইটোৰ পৰা উপশম পাবৰ কাৰণে এইটোৰ পৰা আমি হাত সাৰিবৰ কাৰণে আমি কি কৰিব লাগিব ত' ফাৰ্ষ্ট উই নিড টু ডাইভাৰ্চিফাই আৱাৰ ডেষ্টিনেশ্যন অফ ট্ৰেড চ' গতিকে যদি আমি ট্ৰেড ডেষ্টিনেশ্যনবিলাক ডাইভাৰ্চিফাই নকৰোঁ মানে আমি যদি ট্ৰেডিশ্যনেলি ইউ এছৰ লগত যেনিবা ডিপেণ্ডেণ্ট হয় চ' গতিকে এতিয়া ইউ এছ বা তাৰ এলাইখিনিৰ লগত ডিপেণ্ডেণ্ট হৈ থকাটো এটা ৰিস্কৰ কথা আহি গ'ল বিকজ দ্য ইউ এছ ইজ continuously changing its gesture and its policies regarding the trade হয়নে কাৰণ কি আমি দেখি আহিছিলোঁ যে ইউৰোপিয়ান ইউনিয়নৰ লগত তেওঁ খুব ভাল ডিল আছিলে কিন্তু ছাডেনলি বিকজ অফ দিছ গ্ৰীণলেণ্ড ইছ্যু দ্য gesture has been changed চ' গতিকে আমি যদি নিজৰ ডেষ্টিনেশ্যন অফ ট্ৰেডখিনি যদি ডাইভাৰ্চিফাই কৰিবলৈ হওঁ তেতিয়াহ'লে হু আৰ দ্য নিউ প্লেয়াৰ্ছ চ' গতিকে আমি দেখিবলৈ পাইছোঁ যে ইউৰোপিয়ান ইউনিয়ন কুড বি এ গুড মাৰ্কেট চ' যাৰ লগত আমাৰ ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট নাই অৰ্থাৎ আমাৰ দুইখন দেশৰ মাজত ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট অৰ্থাৎ টাৰিফলেছ আমাৰ ট্ৰেড হোৱা নাই চ' গতিকে এইটো যদি আমি কৰিবলৈ মানে যদি সফল হওঁ বা সক্ষম হওঁ তেতিয়াহ'লে আমি কি কৰিব পাৰিম যে ডনাল্ড ট্ৰাম্পে আমাৰ ওপৰত যিমানেই টাৰিফ নলগাওক কিয় আমি এটা অন্ততঃ আমি তাৰপৰা হাত সাৰিব পাৰিম চ' গতিকে এইখিনি বস্তু আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় অ'কে চ' গতিকে ইয়াতে আমি ইয়াৰ পৰিণাম বা ইয়াৰ ষ্টেপছখিনি আমি দেখিছোঁ কেলৈ কাৰণ কি আমি দেখিছোঁ যে আহিবলগীয়া 77th ৰিপাব্লিক ডে যিটো হ'বলৈ গৈ আছে অন দ্য 26th of January 2026 ইয়াৰ যিকেইজন চিফ গেষ্ট আহিব চ' গতিকে সেই চিফ গেষ্টকেইজন ইউৰোপিয়ান ইউনিয়নৰ হ'ব ইউৰোপিয়ান ইউনিয়নৰ দুটা খুব ইম্পৰ্টেণ্ট অৰ্গেনাইজেশ্যন ডেট ইজ দ্য ইউৰোপিয়ান ইউনিয়ন কাউন্সিল আৰু ইউৰোপিয়ান ইউনিয়ন কমিশ্যন এই দুইটা অৰ্গেনাইজেশ্যনৰ যিকেইজন হেড বা প্ৰেচিডেণ্ট সেই প্ৰেচিডেণ্টকেইজন কি হ'ব উইল বি দ্য চিফ গেষ্ট ইন আৱাৰ 77th ৰিপাব্লিক ড চ' ইয়াৰ পৰা আমি কি বুজি পাইছোঁ যে ইউৰোপিয়ান ইউনিয়নক আমি বেছি মৰ্যাদা দিছোঁ বা তেওঁলোকৰ লগত আমাৰ যে এটা ভাল ৰিলেশ্যন গঢ় লৈ উঠিব বা উঠিছে সেইটোক আমি ৰিকগনাইজ কৰিছোঁ বা এইটো হাইলাইট কৰিছোঁ চ' গতিকে ইয়াৰ পাৰ্চপেক্টিভত ইয়াৰ বেকগ্ৰাউণ্ডত এইটো কোৱা হৈছে যে ইউৰোপিয়ান ইউনিয়নৰ আমাৰ ইণ্ডিয়াৰ লগত এটা ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট এখন চাইন হ'বলৈ গৈ আছে অন দ্য 29th of January চ' গতিকে ইণ্ডিয়াছ ট্ৰেড এংগেজমেণ্ট উইথ দ্য ইউৰোপিয়ান ইউনিয়ন এণ্ড পাৰ্টিকুলাৰলি উইথ জাৰ্মানী is being projected as a strategic necessity আমি অলৰেডি দেখিলোঁ যে জাৰ্মান চেঞ্চেলৰ যিজন আছে সেইজনে ৰিচেণ্টলি আমাৰ ইণ্ডিয়া ভিজিট কৰিলে আৰু তেওঁ আমাক সেইটো কি ক'লে যে ইণ্ডিয়াৰ লগত ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট হ'ব বা ইণ্ডিয়াৰ লগত মানে ডিপেণ্ড হ'ব ষ্ট্ৰেটেজিক টাইজখিনি আমি কি দেখিছোঁ যে co-development of weaponries and co-development of defense equipments between Germany and India এইটো এটা খুব ধুনীয়া বস্তু হয় কেলৈ কাৰণ কি জাৰ্মানী আৰু ইণ্ডিয়াৰ মাজত আমাৰ এতিয়া co-development হ'ব
সো গতিকে এটো আমাৰ কাৰণে ইম্পৰ্টেন্ট হয় ওকে Next, we see is being projected as a strategic necessary as a world market by economic uncertainty, technology disruption, and geopolitical flux. So already we see the economic uncertainty আছে ঠিক তেনেকৈ technological disruptions আহিছে যেনেকৈ আমি দেখিছোঁ so গতিকে এই ক্ষেত্ৰৰ পৰা এই যিটো ট্ৰেপ এই ইস্যুটো পৰা যদি আমি হাত খাইবলৈ হয় তেতিয়াহ'লে we need to diversify our sources of বা our engagement with the countries. So and the central idea is that deepening and accelerating India-European Union free trade agreement can help India manage external shocks. So যেটো আমি কৈছো যে এক্সটার্নাল শক্স খিনি পা আমি যদি হাত খাইবলৈ হয় তাহলে ইউৰোপিয়ান ইউনিয়নৰ লগত আমি কি কৰিব লাগিব ট্ৰেড কৰিব লাগিব কিন্তু ইউৰোপিয়ান ইউনিয়নে আমাক এখন বেটাৰ মাৰ্কেট দিব কাৰণ কি ইউৰোপিয়ান দেশখিনি কি হৈছে মোস্টলি তেওঁলোকৰ ডেমোগ্ৰাফি খিনি হৈছে যে তেওঁলোক হৈছে কি যে এডভান্স হয় মোৰ ইন্ডাষ্ট্ৰিয়েলাইজড হয় কিন্তু তেওঁলোকৰ এটা লেবাৰ ক্ৰাইসিস আছে বুজি পাইছে না কাৰণ কি তেওঁলোকৰ ডেমোগ্ৰাফিটো হৈছে যে এজিং ডেমোগ্ৰাফি সো গতিকে ইয়াত জব অপৰচুনিটি ওলাব ঠিক তেনেকৈ আমি ডিসেন্ট্ৰেলাইজ কৰিব পাৰিম তেওঁলোকৰ ইনভেষ্টৰক আমি মাতিব পাৰিম আমাৰ ইণ্ডিয়ালে সো ইণ্ডিয়াৰ ডিফাৰেণ্ট সেক্টৰত ডিফাৰেণ্ট জেগাত আমাৰ ইয়াত কি হ'ব তেওঁলোকে ইনসেন্টিভাইজ ওয়েট ইনভেষ্ট কৰিব পাৰে তাৰ কাৰণে আমাৰ ওচৰত PLI স্কিম আছে হয় না প্ৰডাকশন লিংক ইনসেন্টিভ স্কিম সো গতিকে আৰু ঠিক তেনেকৈ আমাৰ ইয়াত বনা বস্তুখিনি ইউৰোপিয়ান ইউনিয়নত আমি বিকিবও পাৰিম কাৰণ কি ইউৰোপিয়ান ইউনিয়নখন হৈছে ওয়ান অফ দ্য মোস্ট এডভান্সড ইকনমিজ হয় সো গতিকে তেওঁলোকৰ ডিমান্ড ক্ষমতাটো বহুত বেছি বা কনজাম্পশন কৰিব পৰা ক্ষমতাটো অতি বেছি ওকে সো ঠিক তেনেকৈ ইয়াত কোৱা গৈছে The central thesis posits that amid the global unpredictability, economic landscapes characterized by the structural imbalances in the US economy and a secular decline in the China, India must strategically pivot towards accelerating the free trade agreements with the European Union, with Germany acting as a primary anchor. So to get Germanic anchor hisabe loi pele ami free trade agreement kon cholabo laibo and already we have concluded the free trade agreement with the United Kingdom jitu amar dholo commerce minister koise je it is a golden deal hone no ঠিক তেনেকৈ ইউৰোপিয়ান ইউনিয়নৰ লগত যিখন বিল হ'বলৈ গৈছে সো গতিকে সেইখনক কোৱা গৈছে দ্য মাদাৰ অফ অল ডিলছ সো গতিকে এই ৱৰ্ডটোৱে কি বুজাইছে যে ইয়াত কিছুমান খুব ধুনিয়াকে এটা ব্যালেন্স উইথ ফ্ৰী ট্ৰেড এগ্ৰিমেণ্টখন আমি কনস্ট্ৰাক্ট কৰিছো আৰু ইয়াতে মানে যেহেতু ইউৰোপিয়ান ইউনিয়নৰ বেছিভাগে ডেমোক্ৰেসি আছে ইণ্ডিয়াটো ডেমোক্ৰেসি আছে ঠিক তেনেকৈ দুইটাৰে যেটো আইডিয়াৰ ম্যাচ আছে আইডিওলজিক্যাল ম্যাচ আপ আছে সেইখিনি কথা ইয়াত কোৱা গৈছে বা এইখিনিয়ে এটা ধুনিয়াৰ লিডিং ৰোল প্লে কৰিছে The global context as a catalyst of the analysis suggests that the world's two largest economies, the US and the China, are becoming sources of instability. So, it is a very concern that দুইখন ডাঙৰ country যে world আটাইতকৈ ডাঙৰ বা leading economy is the $30 trillion economy that is the US and the second largest economy is the Chinese economy which is around 19 to 20 trillion economy. আৰু এই দুইখন মানে country মাজতে trade war চলিছে that's why there is a leading by growing instability in the world market. So the US economy faces potential overheating due to the tax cuts and the tariff wars while China faces the long term demographic and structural slowdowns. So we get dekhi say that demographic slowdown mane ki je nijor jitu young population ase ekhini komi goi ase by young population khini eta aging hoise China eta jitu average age hoy etu 35 plus hoy বুজি পাইছে না 37 years hoy কিন্তু ইন্ডিয়াত হৈছে এটো 29 বা 27 so that is the difference বুজি পাইছে না so Chinese economy is continuously old age economy ফালে গৈ আছে আৰু যিমানে workforce to মানে বুঢ়া হৈ গৈ থাকিব অৰ্থাৎ এজ হৈ গৈ থাকিব তাৰ ইকোনমিক স্লোডাউন হ'ব আৰু এইটো বস্তু কাৰণে আমাৰ ইণ্ডিয়া কি বিচাৰিছে যে 2043 লৈকে আমাৰ ওচৰত এটা উইন্ডো আছে যেটো আমি ডেমোগ্ৰাফিক ডিভিডেন্ড বুলি কৈছো কাৰণ কি তেতিয়ালৈকে আমাৰ ইকোনমিটো বা আমাৰ ডেমোগ্ৰাফিটো কি হৈ থাকিব ইয়াং হৈ থাকিব সেইখন সময়তে আমি খুব ফাষ্ট গ্ৰো হ'ব লাগিব সো তাৰ কাৰণে আমি বিকশিত ভাৰতৰ টাৰ্গেটটো একো সময়তে দিছো 2047 ৰ ভিতৰত কাৰণ কি এতিয়া আমি চাইনিজ ইকোনমিটো দুটা ট্ৰেন্ড দেখিছো এটাটো হৈছে যে তাহাঁতি বুঢ়া হৈ গৈ আছে তাৰ ডেমোগ্ৰাফিটো আৰু লগতে তেওঁলোকৰ ইকোনমিক যেটো গ্ৰোথ আছে এটো স্লো হৈ গৈছে যে 4 to 5% গ্ৰোথ কিন্তু যদি আমি 2000 ৰ এজ টু চাও তেতিয়ালে আমি দেখিছো যে তাত ডাবল ডিজিট গ্ৰোথ হৈ আছে
বুজি পাইছেনে ওকে সো গতিকে এফালে চাইনাৰ স্লোয়িং ডাউন ঠিক তেনেকৈ এইফালে US ইকনমিত আমি কি দেখিছোঁ যে তাত ইনফ্লেশ্যন দেখিছোঁ ইনফ্লেশ্যন দেখাৰ কাৰণে টেক্স কাট দেখিছোঁ আমি সো গতিকে এইখিনি বস্তু আমি দেখা পাইছোঁ ওকে তাতো গ্ৰোথটো স্লো ডাউন হৈছে তো ট্ৰেড ডাইভাৰ্চিফিকেশ্যন ষ্ট্ৰেটেজি কথা কৈছে যে ইউৰোপিয়ান ইউনিয়নৰ লগত আমি ঠিক তেনেকৈ জাৰ্মানী এজ এ পাইভট হিচাপে আমি কাম কৰিম কমপ্লিমেণ্টাৰী টু দ্য FDI এণ্ড ট্ৰেড কাৰণ কি ইউৰোপিয়ান ইউনিয়নৰ ভিতৰত আটাইতকৈ চহকী কাণ্ট্ৰিখন হৈছে জাৰ্মানী বুজি পাইছেনে কাৰণ কি জাৰ্মানী আমি গম পাইছোঁ যে ইট ইজ দ্য থাৰ্ড লাৰ্জেষ্ট ইকনমি কাৰণ কি আমি হৈছে ফ'ৰ্থ লাৰ্জেষ্ট জাৰ্মানী হৈছে থাৰ্ড লাৰ্জেষ্ট ওকে চ' গতিকে জাৰ্মানীৰ থ্ৰুৱেদি আমি কি কৰিব লাগিব ইউৰোপিয়ান ইউনিয়নৰ লগত ট্ৰেডটো বঢ়াব লাগিব কমপ্লিমেণ্টাৰিটি অফ দ্য FDI ট্ৰেডৰ কথা কৈছে এণ্ড ছাৰ্ভিচেছ এজ এ কি নিগ'চিয়েশ্যনছ কাৰণ কি আমাৰ ইয়াত ছাৰ্ভিচৰ কি আছে যে লিডিং ৰোল আছে কাৰণ কি আমাৰ ইয়াত মানে ইণ্ডিয়াত ছাৰ্ভিচ ছেক্টৰটো খুব ষ্ট্ৰং হয় বুজি পাইছেনে চ' গতিকে এই ছাৰ্ভিচ ছেক্টৰটোৰ থ্ৰুৱেদি কেনেকৈ ইউৰোপৰ লগত আমি ভালকৈ ট্ৰেড কৰিব পাৰোঁ স্কিল ইমিগ্ৰেণ্টছ যদি আমি হ'ব পাৰে ইণ্ডিয়া কেন লেভাৰেজ ইজ ডেম'গ্ৰাফিক ডিভিডেণ্ড এণ্ড এক্সচেঞ্জ অফ মাৰ্কেট এক্সেছ So, এইটো বহুত ধুনীয়া কথা কৈছে সো গতিকে আজিৰ কাৰণে ইমান আছিলে হোপ ইউ এনজয় ইয়াত যদি কিবা থাকে প্লিজ লেট আছ নো ইন দ্য কমেণ্ট ছেকশ্যন